Hello everyone, moi mor notun eta video r koite swagatam janaisu aru ajir recipe tu hoise kol dilor eta tasty recipe aru banabole ekebare sohos prothome moi edore kol dil tu bhaldore gusai lolu jekono kol dil hole hol aru enadore phulburu khabo pari phulbur moi enadore thoi disu aru prothome bhaldore enadore kati lolu aru enadore kati pelai moi pani tiyai thoi dim tetia tar jitu sek thake hetu atori jay আৰু মছলাৰ ভিতৰত মই ইউজ কৰিছিলোঁ এক চামুচ জিৰা পাউডাৰ এক চামুচ হালধি এক চামুচ চিলি পাউডাৰ ৰেড চিলি পাউডাৰ আৰু অকণমান চিকেন মছলা ইয়াতে মই গৰম পানী অকণমান দি পেলাই এনেদৰে ভালদৰে ফেটি ললোঁ এনেদৰে পেষ্ট বনাই ললে আচলতে বনাবলৈ আমাৰ ভাল হয় আৰু খুব ধুনীয়া এটা টেষ্ট আহে কালাৰো ভাল হয় অকণমান মিঠাতেলো দি দিছোঁ মই আৰু আপোনালোকে ৰেচিপিটো সম্পূৰ্ণকৈ চাবচোন খুবেই টেষ্টি হয় খাবলৈ আৰু হেলদিও হয় কলডিলটো জানেই আমাৰ স্বাস্থ্যৰ কাৰণে কিমান হেলদি আৰু এয়া পেষ্ট আৰু মছলাৰ ভিতৰত মই লৈছিলোঁ গৰম মছলা আৰু আদা নহৰুৰ পেষ্ট পিঁয়াজ তিনিটা আলু এটা এনেদৰে কাটি ললোঁ কঁঠাল গুটিও এনেদৰে কাটি ললোঁ যিহেতুকে এতিয়া কঁঠালৰ ছিজন গতিকে কঁঠাল কুলগুটি দিলে ভাল লাগে খাই আৰু চিকেন লৈছিলোঁ মই 250 গ্ৰাম আৰু কলডিলখিনি এনেদৰে পানীত তিয়াই থৈছিলোঁ আৰু এতিয়া এটা কেৰাহী গৰমত মই মিঠাতেল দি দিলোঁ মিঠাতেলখিনি যেতিয়া ভালদৰে গৰম হ'ব তেতিয়া ইয়াতে মই অকণমান চেনি দি দিছোঁ যাতে কালাৰটো ভাল হয় আৰু তেজপাত দিছোঁ তেজপাতটো প্ৰথমে দেখাব নহ'লে আৰু ইয়াতে যিখিনি আমাৰ ড্ৰাই মছলা আছিলে সেইখিনিও দি দিলোঁ শুকান জলকীয়া ইলাচি ডালচেনি লং এনেদৰে আৰু ইয়াৰ পিছতে অকণমান ভাজি পেলাই ইয়াতে মই এতিয়া পিঁয়াজখিনি দি দিছোঁ আৰু অকণমান বীজ জলকীয়াও দি দিছোঁ আৰু নৰসিংহ পাত দুটামানো দি দিলোঁ নৰসিংহ পাত দিলে আচলতে টেষ্টটো বেছি ভাল লাগে খাই আৰু যেতিয়া অকণমান ৰঙচুৱা হৈ যাব পিঁয়াজখিনি ভালদৰে ভাজি তাৰপিছত আমি আদা নহৰু পেষ্টটো দি দিম আৰু আদা নহৰু পেষ্টটো অকণমান ভজাৰ পিছত যেতিয়া তাৰ কেঁচা গোন্ধটো নোহোৱা হ'ব তেতিয়া আমি যিটো পেষ্ট বনাই থৈছিলোঁ মছলাৰ সেই পেষ্টটো আমি দি দিম আৰু ইয়াৰ পিছতে অলপ ভালদৰে লৰাই যেতিয়া দেখিব আমাৰ তেলখিনি বিৰিঙি আহিছে তেতিয়া আমি যিখিনি আলু আৰু কঁঠাল গুটি সেইখিনি দি দিছোঁ অকণমান সময় লৰাই দিম আৰু ইয়াতে মই এক চামুচ নিমখ দি দিছোঁ যদি কম বেছি হয় পিছত দি দিব পাৰিব ইয়াতে অকণ এতিয়া মই মাংসখিনি দি দিলোঁ আৰু মাংসখিনি ভালদৰে লৰোৱাৰ পিছত এতিয়া মই ঢাকন মাৰি পেলাই থৈ দিম মই 3 মিনিটমানৰ পাছত পুনৰ ঢাকনখন চাইছোঁ উঠাই পেলাই খুব ধুনীয়াকৈ সিজিব লাগিব মাংসখিনি আৰু যেতিয়া সিজি যাব মাংসখিনি তেতিয়া আমি ইয়াতে যিখিনি কলডিল আছিলে কাটি থোৱা সেই কলডিলখিনি দি দিম পুনৰ এনেদৰে ভালদৰে মিক্স কৰি দিম যাতে গোটেই মাংস মছলাখিনিৰ লগত ভালদৰে মিক্স হৈ যায় কলডিলখিনি সিমানলৈকে লৰাব লাগিব আৰু ইয়াতে ঢাকন মাৰি পেলাই মই 5 মিনিটমানৰ কাৰণে ৰাখি থ'ম আৰু 5 মিনিটৰ পাছত পুনৰ এনেদৰে লৰাই দিছোঁ মই গেছৰ ফ্লেমটো মিডিয়াম টু ল' ফ্লেমতে ৰাখিছোঁ এবাৰ কমাই এবাৰ বঢ়াই তেনেকৈ দিছোঁ যাতে তলত লাগি নাযায় সেইটো কথা মন কৰিব আৰু এনেদৰে পুনৰ লৰাই মই 2-3 মিনিটমানৰ মূৰে মূৰে এনেদৰে ঢাকন দি উঠাই এনেদৰে ঘনাই লৰালোঁ তাৰপিছত ভালদৰে যেতিয়া সিজি যাব আলুখিনি কঁঠাল গুটি মাংস যেতিয়া ধুনীয়াকৈ সিজি যাব তেতিয়া মই ইয়াতে গৰম পানী উতলা গৰম পানী এড কৰি দিম পুনৰ মই এনেদৰে মিক্স কৰি দিছোঁ আৰু এতিয়া মই গেছৰ ফ্লেমটো হাই ফ্লেমতে দি দিলোঁ যাতে ভালদৰে উতলিব পাৰে ইয়াতে লাষ্টত মই এতিয়া কেইটামান নৰসিংহ পাত এড কৰি দিছোঁ এনেদৰে দিলে খুব ভাল লাগে খাই গোন্ধটো ভাল লাগে এনেও নৰসিংহৰ পাতৰ যিকোনো ৰেচিপিত দিলে ভালেই লাগে খাই আৰু যেতিয়া হৈ যাব গ্ৰেভিটো নিজৰ জোখাত তেতিয়া মই থৈ দিম আৰু আপোনালোকে সম্পূৰ্ণকৈ চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু এবাৰ নিশ্চয় বনাই খাব খুবেই টেষ্টি হয় হেলদি হয়